Hi friends, মই কুন্তলাই আপোনালোক সকলোকে স্বাগতম জানাইছো মোৰ চেনেল কুন্তলাস ব্লগলৈ। টু ডিজাইনৰ মার্জিন হয় আৰু মই স্কেলৰে এটো জুক কৰি লৈছো। মই আজি আপোনালোকৰ বাবে এটা নতুন ডিজাইন লৈ আহিছো। এটো হৈছে warli ডিজাইন আৰু এটো কুশন কভাৰ হয়। ইয়াৰ ওপৰত warli ডিজাইন কৰিম আৰু হেইটো আপোনালোকৰ লগত শেয়াৰ কৰিম। Very easy aru very beautiful apunalukor bhal lagibo apunaluke ebar try kori sabo aru eitu moi pearl silver color use korisu aru brush hoise 0 number prothomote triangle shape korisu aru triangle shape tu homan homan hobo lagibo duita triangle shape tetia dhuniya dekhibo design tu এবিলাক হৰু হৰু ওয়ার্ক হয় অলপ ধৈৰ্য লাগে কৰিবলৈ আৰু সময় অলপ বেছি লাগে মোৰ চেনেলত যদি কোনোবা নতুনকৈ ভিজিট কৰিছে তেনেহলে আপোনালোকলৈ মই অনুৰোধ কৰিছো আপোনালোকে সাবস্ক্রাইব কৰিব আৰু কমেন্টত জনাব কেনেকুৱা লাগিছে Thank you.
এইটো সেলু টেপ হয় ইয়াৰ যেটো স্ট্রেট মার্জিন আছে এইটো সেলু টেপ লগাই কৰিছো মই সেলু টেপ লগাই কইলে লাইনটো স্ট্রেট হয় সেইভাবে আৰু খুবই ভাল লাগে অলপ টাইম শুকাবলৈ দিছোঁ তাৰপিছত চেলো টেপটো এনেদৰে টানি উলিয়াই দিছোঁ মন কৰিছেনে লাইনটো কিমান ধুনীয়া হৈছে এয়া হৈ গ'ল যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব বাই বাই।